নমস্কাৰ পোন প্ৰথমে সাংবাদিক বন্ধুসকলক নলবাৰী ডিষ্ট্ৰিক্টৰ তৰফৰ পৰা নমস্কাৰ জনালোঁ আজি আপোনালোকক মাতাৰ উদ্দেশ্য হ'ল আমাৰ নলবাৰী ডিষ্ট্ৰিকত গুণোৎসৱ চলি আছে থ্ৰী ফেচৰ এইটো লৈ আমি স্কুল স্কুলে আমাৰ যি মাতৃভাষাৰ মানে সলনি যি মানে ইংৰাজী মিডিয়াম কৰাৰ বাবে আমি পৰহিৰ পৰা আজিলৈ আমি বন্ধ কৰিলোঁ বড়ো মিডিয়ামৰ স্পেচিয়েলি এই ক্লাছ ছিক্সৰ যিখিনি চৰকাৰে আমাক প্ৰতিশ্ৰুতি দিছিলে ছায়েন্স আৰু মেথছ ছাবজেক্টত মানে বড়ো ভাষাতে লিখিব পাৰিব বুলি আমি ই গোটেই আমি পেপাৰ চালোঁ আমি নিজে ভিজিট কৰিলোঁ স্কুলবিলাকত আমি এইবিলাক দেখিবলৈ পোৱা নাই আমি ইংৰাজী কুৱেশ্যন পেপাৰ আমি দেখিবলৈ পালোঁ এইকেইটাতে আমি নলবাৰী ডিষ্ট্ৰিক্টৰ যিখিনি আমাৰ প্ৰশাসনীয় বিষয় আছে বা শিক্ষাৰ লগত জড়িত হোৱা ডি অ' বি অ'বিলাক আমি জনালোঁ আই এছ অকো জনালোঁ আমি ঠিক আমাৰ মিছন ডাইৰেক্টৰ এম ডি হা বুলি আমি কালি গম পালোঁ আমি লগে লগে আমি তেখেতক লগ ধৰিব গ'লোঁ আৰু লগ ধৰিব যায় আমি আমাৰ যিখিনি অসুবিধা এই অসুবিধাবিলাক আমি তেখেতক আমি ক'লোঁ তেখেতে আমাৰ পৰা শুনিলে আৰু তেখেতে যি মানে ভাষ্য এই ভাষ্যক লৈ আমি নলবাৰী জিলাৰ তৰফৰ পৰা আমি কেতিয়াও সহ্য কৰিব পৰা নাই তেখেতে কৈছে কি ইংৰাজী মিডিয়াম পঢ়িলেহে মানে বাহিৰত চাকৰি পাব বা ইংৰাজী মিডিয়াম পঢ়িলেহে মানে বড়োবিলাক উন্নতি হ'ব সেইটো আমাৰ নিজা ভাতৃ মাতৃভাষা আছে আৰু আমাৰ মাতৃভাষাটো হ'ল ওঠৰ মে' নাইনটিন ছিক্সটি থ্ৰীত আমাৰ এইটো এষ্টাব্লিছ হৈছে আমি কোনোপাট আমি মানিব পৰা নাই আৰু তেখেতে কৈছে কি মোকো কৈছে যে তুমি কি কৰি আছা মই কৈছোঁ জিলাৰ সভাপতি এপছুৰ তেখেতে কৈছে কি তুমি এপচুৰ সভাপতি হৈ আছে কাৰণে তুমি বড়ো মিডিয়ামত পঢ়াৰ কাৰণে মই ধিক্কাৰ দিছোঁ আমাৰ বড়ো মিডিয়াম পঢ়ি পেলাই মানে বহুত মানুহে প্ৰশাসনীয় লাইনত আজি মানে চাকৰি পাইছে যেনেকৈ আই এছ এ হওক আই পি এছ হওক বা ডক্টৰ ইঞ্জিনিয়াৰ প্ৰফেচাৰ আৰু লগতে বহুত অন্যান্য চাকৰি পালে আৰু বড়ো মিডিয়ামত পঢ়ি যেনেকৈ সাহিত্য একাডেমী এইবিলাকত আমি আজি মানে পুৰস্কাৰ পাবলৈ সক্ষম হৈছে আৰু আমাৰ বড়ো ভাষাটো দুহেজাৰ তিনি চনৰ চনত এইচ চিডলত এই বড়ো ভাষাটো অন্তৰ্ভুক্ত হৈছে তেখেতে ক'ত ইমান পাৱাৰ পালে যে বড়ো ভাষাক তাৎছিল্য কৰিবলৈ আমি ঠিকাদ দিছোঁ তেখেতে প্ৰশাসনিক বিষয়া হয় বড়োৰ যদি নলেজ নাই বড়ো যদি তেখেতৰ জ্ঞান নাই এইবিলাক ভাষাটো কৰাটো আমি খুব দুখ পাইছোঁ লগতে তেখেতে যদি এসপ্তাহৰ বিষত এসপ্তাহ ভিতৰত যদি তেখেতে যদি স্বীকাৰ নকৰে মই ভুল কোৱা বুলি আমি জংগী আন্দোলন কৰিম আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ৰণেশ ভিকুক আমি এইটো আহ্বান জনাওঁ যে আপুনি ইমান পাৱাৰ দি দিছে এম ডি ছাৰক যে তেখেতে আমাক আহি আমাৰ বড়ো জাতিক যি মানে তৎচিল কৰিলে যি আমাক মানে যিখিনি কথা ক'লে তেখেতক আমি সহ্য কৰিব পৰা নাই আৰু অতি সোনকালে যদি দহ দিনৰ ভিতৰত তেখেতক যদি চাকৰিৰ পৰা যদি ট্ৰেন্সফাৰ নকৰে বা অসমৰ বাহিৰত যদি নপতায় আমি চাৰা অসমত জংগী আন্দোলন কৰিম নিখিল বড়ো ছাত্ৰ সন্থায়ে যিমান আমাৰ আন মানে কি হৈছে হা আচ্ছা ভাতৃ সংগঠন লৈ আমি আন্দোলন কৰিবলৈ বাধ্য হম কিয়না এটা জাতিক আমাৰ যিখিনি আমি পঢ়িবলৈ পাইছো আমি বহুত আন্দোলন কৰি বহুত মানুহ তেজ দি বহুত মানুহৰ এৰ মানে মৃত্যু হোৱাৰ পিছত আমি বড়ো ভাষাটো আমি পঢ়িবলৈ পাইছো তেখেতে আজি অসমৰ বাহিৰৰ পৰা আহি যি মানে কথাবিলাক কলে না অসম আহ যি কথাবিলাক কলে অসমত তেখেতে জ্ঞান নহয় এজন মানুহে আমি ঠিকাদ দিছো আৰু যিহেতু বড়োৰ যিখিনি কথা ক'লে যে ইংৰাজী মিডিয়ামত পঢ়িব লাগে তেখেতে আমাৰ অভিভাৱে নহয় তেখেতে এটা চাকৰিও কৰিব আহিছে আমি ঠিকাদ দিছো যে তেখেতে চাকৰি কৰি থাকক আমাক ক'ব লগা নাই যে অসমৰ যিখিনি খিলঞ্জীয়া প্ৰব্লেম বা খিলঞ্জীয়াৰ যিখিনি মাতৃভাষাৰ প্ৰব্লেম বা স্কুলবিলাকক টিচাৰ দিব লাগে শিক্ষক দিব লাগে নিয়ুক্তি প্ৰদান দিব লাগে এইবিলাক তেখেতৰ কাম বড়ো বড়ো কি পৰিব বড়ো কি খাব বড়ো কি মানে কি দি খাই ভাল পায় তেখেতে কোৱাৰ অধিকাৰ ক'ত পালে আৰু তেখেতে আমি কণ্ডন জনাইছোঁ যদি তেখেতে আমাৰ কথা যদি মানি নলয় আমাৰ সংবিধানত থকা যিখিনি আইন যেনেকৈ এছ টি এছ চি ৰাইট বা যিকোনো ৰাইট ভিতৰত সংবিধানৰ ভিতৰত যিখিনি পৰে তেখেতক আমি কেছ দিয়াৰ কাৰণেও প্ৰস্তুত হৈছোঁ আমাৰ সংগঠনৰ তৰফৰ পৰা আৰু তেখেতক আমি আহ্বান জনাইছোঁ অতি সোনকালে তেখেতে আমাৰ আজি ফ্ৰেছ মিট যোগেদি তেখেত আমি মানে অনুৰোধ জনাইছো যে তেখেতে অধিক সোনকালে আমাৰ ফ্ৰেছ মিট দিয়াৰ হয় তেখেতে ক্ষমা খুজিব লাগে নাম হ'ল ডক্তৰ ওম প্ৰকাশ মিছন ডিৰেক্টৰ আছাম সৰ্ব শিক্ষা অভিযানৰ কালি তেখেতে বোনবাৰী এল পি স্কুলত আহিছিলে আৰু তেখেতক আহা বুলি গম পাই আমি লগ ধৰা গৈছিল আমাৰ নলবাৰী ডিষ্ট্ৰিক্ট এফচৰ তৰফৰ পৰা সেইকাৰণে আমি কথাটো সোধাতে তেখেতৰ পৰা মানে এই কথাটো আমি পালোঁ সংগী আন্দোলন কৰিম এসপ্তাহৰ ভিতৰত আৰু দহ দিনৰ ভিতৰত যদি অসম চৰকাৰ মাননীয় চিফ মিনিষ্টাৰ আৰু নন যদি ইনিচিয়েটিভ নলয় আমি তাৰ ওপৰত গী আন্দোলন হৈ আমি এইটো আমি কৰিবলৈ বাধ্য হ'ম